সৰুপথাৰত জয়া দিৱস উদযাপন। সৰুপথাৰত আজি বীৰ লাচিত খেনা অসমৰ সৰুপথাৰ আঞ্চলিক মহিলা পৰিষদৰ উদ্যোগত আৰু সৰুপথাৰবাসী ৰাইজৰ সহযোগত টাই সাংস্কৃতিক বিকাশ কেন্দ্ৰৰ বাকৰিত দিনজোৰা কাৰ্যসূচীৰে জয়া দিৱস উদযাপন কৰে। এই দিৱসৰ পোনপ্ৰথমে তেওঁলোকে পতাকা উত্তোলন, স্মৃতি দৰ্পণৰ জয়মতীৰ প্ৰতিচ্ছবিত বন্তি প্ৰজ্বলনেৰে কাৰ্যসূচীৰ আৰম্ভ কৰে। জয়া দিৱসৰ লগত সংগতি ৰাখি বীৰ লাচিত খেনা কাকোপথাৰ আঞ্চলিক মহিলা পৰিষদে কুইজ প্ৰতিযোগিতা, ৰচনা প্ৰতিযোগিতা, চিত্ৰাংকন প্ৰতিযোগিতা আৰু বিভিন্ন জনগোষ্ঠীয় সাজপাৰ প্ৰতিযোগিতা আয়োজন কৰে। এই অনুষ্ঠানত মহিলা পৰিষদে এখন মুকলি সভাৰো আয়োজন কৰে। মুকলি সভাত বিশিষ্ট অতিথি হিচাপে বীৰ লাচিত খেনা অসমৰ সচিব ৰন্তুপানী ফুকনৰ লগতে কেইবাগৰাকীও বিশিষ্ট মহিলা উপস্থিত থাকি দেশৰ হকে জীৱন বলিদান দিয়া অসম বুৰঞ্জীৰ এক উল্লেখনীয় চৰিত্ৰ জয়মতীৰ বিষয়ে নানান তত্ত্বগধুৰ বক্তব্য প্ৰদান কৰি মহাসতী জয়মতীক স্মৰণ কৰে। এই মঞ্চত মহিলাসকলৰ এটি দলে সতী জয়মতী নামেৰে এটি একাংকিকা নাট মঞ্চস্থ কৰে। বীৰ লাচিত খেনা সৰুপথাৰ আঞ্চলিক মহিলা পৰিষদৰ উদ্যোগত আৰু সৰুপথাৰবাসী ৰাইজৰ সহযোগত নাহৰণি গাঁৱত আজি প্ৰথমবাৰৰ কাৰণে টাই সাংস্কৃতিক বিকাশ কেন্দ্ৰত জয়া দিৱস কাৰ্যসূচী উদযাপন কৰিছোঁ আৰু এই কাৰ্যসূচী সুচাৰুৰূপে পৰিচালনা কৰি আছে। আৰু এই কাৰ্যসূচীত আমি কুইজ, চিত্ৰাংকন, ৰচনা আৰু পৰম্পৰাগত সাজ পোছাক বুলি এটা অনুষ্ঠান ৰাখিছোঁ। সেই অনুষ্ঠানখিনি ইতিমধ্যে সমাপ্ত হৈছে আৰু বৰ্তমান মুকলি মিটিং চলি আছে। আৰু মুকলি মিটিঙত আমি হেমপ্ৰভা বৰবৰা ছোৱালী মহাবিদ্যালয়ৰ প্ৰাক্তন অধ্যক্ষা ডক্টৰ মন্তিৰাণী গগৈ বাইদেউক নিৰ্দিষ্ট বক্তা হিচাপে নিমন্ত্ৰণ জনাইছোঁ আৰু বাইদেউ ইতিমধ্যে আহি আমাৰ মাজত উপস্থিত হৈছে আৰু মিটিংখন সুচাৰুৰূপে সুন্দৰকৈ পৰিচালনা হৈ গৈ আছে। আৰু আমি প্ৰথমবাৰৰ বাবে লোৱা কাৰ্যসূচীত আমাৰ সৰুপথাৰবাসী ৰাইজে যথেষ্ট আমাক সহায় সহযোগিতা আগবঢ়াইছে। বিশেষকৈ এজন মানুহৰ নাম হয়তো নকলে অপৰাধ হ'ব, সেইজন হৈছে আমাৰ দিলীপ কোঁৱৰ ককাইদেউ। তেখেতৰ যথেষ্ট অৰিহণা আছে আৰু তেখেতৰ আজি সাহস আৰু প্ৰেৰণাই হয়তো আমাৰ আজি এই কাৰ্যসূচী সফল ৰূপ দিছে। আৰু আমাৰ দল সংগঠনৰ বিভিন্ন আমাক সহযোগিতা দল সংগঠনে আমাক সহযোগিতা আগবঢ়াইছে। লগত আমাৰ মহিলা পৰিষদৰ সৰুপথাৰবাসী ৰাইজো যথেষ্ট আমাক সহায় আগবঢ়াইছে আৰু তেওঁলোকৰ সহায় সহযোগিতা সদায় কামনা কৰিলোঁ। অশেষ ধন্যবাদ সৰুপথাৰবাসী ৰাইজলৈ আমাক এই সহযোগিতা আগবঢ়োৱাৰ কাৰণে। ধন্যবাদ। নাই, ৰাতি ভাগলৈ আমি বিশেষ অনুষ্ঠান একো ৰখা নাই। আমাৰ এটা সুন্দৰ কাৰ্যসূচী লৈছোঁ আমি, সেইটো হৈছে আমাৰ স্থানীয় মহিলাসকলৰ দ্বাৰা পৰিৱেশিত এখন সতী জয়মতী এখন একাংকিকা নাট আমি 3 বজাত পৰিৱেশন কৰিব। আৰু এই পৰিৱেশন কৰা নাটখনত গোটেই পাতকেইটাই আমাৰ মহিলাই মানে অভিনয় কৰিব। এখন সুন্দৰ একাংকিকা নাটক আমি পৰিৱেশন কৰিম 3 বজাত। অনুভৱ মানে মানুহৰ যিখিনি আমাৰ বিশেষকৈ মহিলাসকলৰ যিখিনি সহযোগিতা আমালৈ আগবঢ়াইছে যথেষ্ট সুখী হৈছোঁ, বহুত ভাল লাগিছে। আমি পৰৱৰ্তী খুব ধুনীয়াকৈ এই কাৰ্যসূচী কৰি নিম বুলি মানে আমি আশাবাদী। মই ধনী গৈ মই মহিলাসকলৰ লগত এইবাৰ প্ৰথম জড়িত, যিহেতু তেখেতলোক সকলো ডাঙৰ, ময়ে সৰু, কিন্তু এবাৰ আপোনাৰ ছাত্ৰী হিচাপে তেখেতলোকে কাম কৰিছে, হয়তো তেখেতসকলক দুখো দিছোঁ কাৰণ কষ্ট হয় নাটকত, কিন্তু খুব ভাল লাগিছে মহিলাসকলৰ লগত কাম কৰি। আৰু এবাৰ প্ৰথম হৈছে আৰু প্ৰথম পদক্ষেপ কেনেকুৱা হয় এতিয়া আমাৰ শ্ব' হ'বহে, কিন্তু এইটো ভাল ভাবিছোঁ যে কি ভালে ভালে যাওক আৰু চব কুশলে যাওক। আৰু হয় হয় মই কাম কৰি আছোঁ, ইয়াত পৰিচালনা আপোনাৰ কেইটা 14টা আছে ন, 16টা চৰিত্ৰ আছে, 16টা চৰিত্ৰ এইখিনি কৰা হৈছে আৰু তেখেতলোকে খুব কষ্টও কৰিছে। আৰু ভাল লাগিছে লাচিত খেনাই এনেকুৱা পদক্ষেপ এটা লৈছে বা আমাৰ মহিলাসকলে লৈছে, আৰু মই বিচাৰোঁ প্ৰত্যেক বছৰে এইটো হওক আৰু যাতে ভাল হওক।